আমার সমষ্টি আমার সপন এই শিতানত আজির সমষ্টি বিহপুরিয়া আর দুধনৈ বিধানসভা সমষ্টি। বিহপুরিয়ার পৰা প্ৰথমবাৰলৈ দিশপুৰলৈ নিৰ্বাচিত হৈছে বিজেপিৰ বিধায়ক অমিয় ভূঞা। আৰু প্ৰথমবাৰৰ বাবে বিহপুৰিয়াৰ পৰা নিৰ্বাচিত হৈ অমিয় ভূঞাই কেইবাটাও পৰিকল্পনা হাতত লৈছে সমষ্টিটোৰ উন্নয়নৰ বাবে। বিহপুৰিয়াত মণিকাঞ্চন ক্ষেত্ৰ নিৰ্মাণত অগ্ৰাধিকাৰ, যুৱ মহিলা সবলীকৰণৰ লগতে নিবনুৱা সমস্যাৰ সমাধান, স্বাস্থ্য, শিক্ষা আৰু বিদ্যুতৰ লগতে বিহপুৰীয়া সমষ্টিৰ খোৱা পানীৰ সমস্যাৰ সমাধানত গুৰুত্ব দিব বিধায়ক অমিয় ভূঞাই। দুইজন মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱ, শ্ৰী শ্ৰী মাধৱদেৱ দুয়োগৰাকী যি মিলন ক্ষেত্ৰ, যাক মণিকাঞ্চন সংযোগ বুলি কোৱা হয়, মণিকাঞ্চন ক্ষেত্ৰ নিৰ্মাণৰ বিষয়টোক আস্থান দি আমি কাম কৰিম। যুৱ সবলীকৰণ, মহিলা সবলীকৰণ আৰু কৃষক নিবনুৱাৰ তেওঁলোকৰ কৰ্মক্ষেত্ৰ সৃষ্টি, স্বাস্থ্য, শিক্ষা, বিদ্যুৎ, খোৱা পানী, এইখিনি যাতে নিশ্চিতভাৱে প্ৰতিজন নাগৰিকৰ কাৰণে উপলব্ধ কৰিব পাৰোঁ। বিহপুৰীয়া সমষ্টিৰ ৰাইজে বিচাৰিছে বান কৰা খহনীয়াৰ সমস্যা সমাধান হওক, অসম অৰুণাচল সীমান্ত সমস্যা সমাধান হওক আৰু লগতে বিহপুৰীয়াত স্বাস্থ্যখণ্ডৰ উন্নয়ন হওক। সকলোৱে আশা কৰিছে বিধায়কগৰাকীয়ে নিজে যি পৰিকল্পনা হাতত লৈছে সেই পৰিকল্পনাৰ লগতে ৰাইজে বিচৰা ধৰণে সকলোখিনি পদক্ষেপ গ্ৰহণ কৰিব। বান খহনীয়া বা খহনীয়া হৈ আছে, সেই খহনীয়া ৰোধ কৰাৰ ব্যৱস্থাটো আমি এই বিধায়কৰ পৰা আমি আশা কৰিছোঁ। অসম অৰুণাচল সীমা সমস্যা এটা বহুত ডাঙৰ সমস্যা, এই সীমা সমস্যাটো আমি এই কাৰ্যকালতে আমি তেখেতৰ কাৰ্যকালতে আমি সমাধান হোৱাটো বিচাৰোঁ। স্বাস্থ্যখণ্ডটো অতিকৈ দুখ লগা, এই স্বাস্থ্যকেন্দ্ৰটো আমি 100খন বিচনাযুক্ত স্বাস্থ্যকেন্দ্ৰলৈ আমি ৰূপান্তৰ হোৱাটো বিচাৰোঁ। নিবনুৱা সমস্যাখিনি সমাধানৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ লোৱাটো আমি বিচাৰোঁ। দুধনৈ বিধানসভা সমষ্টিৰ পৰা এইবাৰ কংগ্ৰেছৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে যাদৱ স্বৰ্গীয়াৰী। দুধনৈ বিধানসভা সমষ্টিত অনাগত 5টা বছৰত কৃষি ক্ষেত্ৰত জলসিঞ্চনৰ ব্যৱস্থা কৰাৰ লগতে সমষ্টিটোৰ নিবনুৱা সমস্যা সমাধান আৰু ৰাস্তা ঘাট পকীকৰণৰ পৰিকল্পনাও আছে বিধায়ক যাদৱ স্বৰ্গীয়াৰীৰ। এগ্ৰিকালচাৰ, ইৰিগেশ্যন, জলসিঞ্চন মানে ব্যৱস্থা আছে, এই বিভাগটোত সুচল কৰাৰ কাৰণে মই 1 নম্বৰতে মই চেষ্টা কৰিম। নিবনুৱা সমস্যা আছে, এখেতসকলক সংস্থাপন দিয়াই মোৰ প্ৰধান কাম হ'ব। বহুত মানে গুৰুত্বপূৰ্ণ ৰাস্তা আছে, যি ৰাস্তাবিলাক এতিয়াও মানে পকীকৰণ হোৱা নাই। ৰাস্তা ঘাটৰ পকীকৰণটো মোৰ 3 নম্বৰতে মই ৰাস্তা ঘাটৰ পকীকৰণৰ ব্যৱস্থা কৰাৰ কাৰণে চেষ্টা কৰিম। দুধনৈ সমষ্টিৰ ৰাইজেও বিচাৰিছে কৃষি আৰু ঔদ্যোগিকৰণৰ ক্ষেত্ৰত সমষ্টিটো আগবাঢ়ি যাওক, ৰাস্তা ঘাটৰ সমস্যা দূৰ হওক আৰু লগতে দুধনৈত হাতী মানুহৰ সংঘাত দূৰীকৰণত বিধায়কে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰক। কৃষিজাত সামগ্ৰী হওক বা উদ্যান শস্য যিবিলাক আমাৰ ইয়াতে হয়, সেইবিলাকৰ জৰিয়তে উদ্যোগ স্থাপনৰ যথেষ্ট সম্ভাৱনা আছে। এতিয়াও বহুতো যাতায়াত ব্যৱস্থাৰ উন্নতি কৰিবৰ কাৰণে বহু কৰিব লগা আছে আৰু সেই যাতায়াত ব্যৱস্থা উন্নত হ'লেহে এই অঞ্চলত উৎপাদিত সামগ্ৰীখিনি বজাৰলৈ উলিয়াই অনাৰ ক্ষেত্ৰত এক কিবা হ'ব। এই হাতী মানুহৰ সংঘাতটো নিৰ্মূল কৰাৰ ক্ষেত্ৰত বিধানসভাৰ মজিয়াত বিধায়ক মহোদয়ে এক বলিষ্ঠ ভূমিকা ল'ব। আশা কৰা হৈছে অনাগত 5টা বছৰত এনেদৰে সমষ্টিবাসী আৰু বিধায়কৰ সমিলমিলেৰে ৰাজ্যৰ প্ৰতিটো বিধানসভা সমষ্টি হৈ উঠক জাকত জিলিকা। বিহপুৰীয়াৰ পৰা সমীন শইকীয়া আৰু দুধনৈৰ পৰা বেঞ্জিন বড়ো, নিউজ লাইভ।